Hello everyone, আশা কৰোঁ সব ভালে আছে আৰু তোমালোকৰ যোনটো এক্সামৰ প্ৰিপাৰেচন ভালদৰে চলি আছে সো মই এটা ভিডিও সিৰিজ আৰম্ভ কৰিছিলো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ ওপৰত সো সেই ভিডিও সিৰিজৰ আজি যোনটো লাষ্ট ভিডিও হেতু মই এতিয়া তোমালোকৰ লগত শেয়াৰ কৰিব গৈ আছো সো এই ভিডিওটোত মই কি কৰিম লাষ্ট 9 ইয়াৰ্ছৰ দ্যাট মিন্স 2023 পৰা আপ টু 2015 এই লাষ্ট 9 ইয়াৰ্ছৰ যিমানখিনি 3 মাৰ্কস কোৱেশ্চন আছিল সেই গোটেই কোৱেশ্চনছখিনি মই তোমালোকক ইয়া ধুনিয়াকে কৰাই দিম আৰু ইয়াৰ লগতে মই অলৰেডি তিনটা ভিডিও মানে ইয়াৰ আগত মই আপলোড কৰি থোৱা আছে এটাত আমাৰ PYQ লাষ্ট 1 মাৰ্কসৰ খিনি আছিল এটাত PYQ 2 মাৰ্কসৰ খিনি আছিল আৰু এটা মই কালি আপলোড কৰিছিলো হেতু PYQ 5 মাৰ্কসৰ খিনি আছিল আৰু আজি এটো যোনটো ভিডিও ইয়াত PYQ 3 মাৰ্কসৰ খিনি আছে এতিয়া এই ভিডিওটোত মই কি কৰিম ইয়াৰ পাছৰ যোনটো স্লাইড মই দেখুৱাই দিছো ইয়াত তোমালোকৰ টোটাল 17টা কোৱেশ্চন আছে ঠিক আছে ইয়াৰ পৰা তোমালোকে দেখিছা 1 2 3 এনেকে টোটাল 17টা কোৱেশ্চন আছে আৰু এই 17টা কোৱেশ্চন কোনটো বছৰত আহিছিল মই ধুনিয়াকে মেনশন কৰি দিছো এতিয়া এই 17টা কোৱেশ্চন এনেকুৱা এই 17টা কোৱেশ্চন অলৰেডি মই আমাৰ যোনবিলাক আগৰ ভিডিও আছিল 2 মাৰ্কসৰ আৰু 5 মাৰ্কসৰ সো তাত এই কোৱেশ্চনছখিনি সোমাই আছে মানে কোৱেশ্চন কিটা এনেকুৱা যদি কোনোবা এবছৰ যদি কোনোবা এটা কোৱেশ্চন সাপোজ মই যদি ফাৰ্স্ট কোৱেশ্চনটো লাইছো যে ফাইন্ড দা ম্যাগনিটিউড অফ দা ৰিজাল্টেন্ট অফ টু ভেক্টৰস a ভেক্টৰ and b ভেক্টৰ and angle theta between them মানে এই কোৱেশ্চনটো 2023ত মানে লাষ্ট ইয়াৰ এটো 3 মাৰ্কসৰ কাৰণে আহিছিল কিন্তু সেম কোৱেশ্চনটো হয়তো কোনোবা এটা বছৰ 5 মাৰ্কসৰ কাৰণেও আহিছে তাত খালি কি কৰা হৈছে ইয়াৰ লগতে বেলেগ এটা পাৰ্ট এড কৰি দিয়া হৈছে সো এনেকুৱা ধৰণৰ এই কোৱেশ্চনছ বিলাক মই বাৰে বাৰে কৰাই থকা নাই কিয়নো এই কোৱেশ্চনছখিনি মই অলৰেডি কৰাই থোৱা আছে আৰু তোমালোকে ইয়াৰ কাৰণে হয় তোমালোকে এটা কাম কৰিবা 5 মাৰ্কসৰ যিমানখিনি কোৱেশ্চন আছে তাত তোমালোকে সেম কোৱেশ্চন পাই যাবা আৰু ইয়াৰ ভিতৰত কিছুমান কোৱেশ্চন তোমালোকে 2 মাৰ্কসতো পাই যাবা সো তাৰ পৰা তোমালোকে এবাৰ চাই ললে হৈ গল এই গুটেখিনি আমাৰ হৈ আছে সো এনেকুৱা আমাৰ টোটাল 17টা কোৱেশ্চন আছে সো ইয়াত কোৱেশ্চন নম্বৰ 1 কোৱেশ্চন 2 কোৱেশ্চন নম্বৰ 3 এই গুটেখিনি অলৰেডি আছে এইবিলাক মই সব কৰাই থোৱা আছে হা তেনেকে যদি আমি ইয়াৰ পিছৰ স্লাইডত যাওঁ তাত তোমালোকে দেখিবা 4 5 6 7 সো এইকেইটা অলৰেডি কবাত নহয় কবাত হয় 5 মাৰ্কস বা 2 মাৰ্কস মই অলৰেডি কৰাই থোৱা আছে এটা মই এটা মেনশন কৰি দিছো এই 5 মাৰ্কস মানে কোৱেশ্চন নম্বৰ 5 যোনটো এই কোৱেশ্চনটো মই গ্ৰীন কালাৰ একাৰণে মাৰ্ক কৰিছো যে কোৱেশ্চনটো 2 মাৰ্কসৰ যোনখিনি আমাৰ PYQ আছিল তাত এই কোৱেশ্চনটো কৰাই থোৱা আছে ঠিক আছে তেনেকে যদি আমি পিছৰ স্লাইডত যাওঁ তো টোটাল আমাৰ 17টা আছে সো চোৱা 8 9 10 11 ঠিক তেনেদৰে মই নেক্সট স্লাইডত আহিছো yes so up to from 12 13 14 15 আৰু তাৰ পিছত ফাইনালি তোমালোকে দেখিবা 16 17 সো এই গুটেইখিনি কোৱেশ্চন অলৰেডি কৰাই থোৱা আছে ইয়া ধুনিয়াকে মই দি দিছো কোৱেশ্চনছখিনি তোমালোকে এখিনি তোমাৰ মোৰ যিবিলাক আগৰ ভিডিও আছে তাত তোমালোকে চাই লবা প্ৰত্যেকটো ভিডিওৰ লিংক মই ডেসক্ৰিপচনত দি দিম আৰু এই যোনটো ভিডিও মানে ইয়াৰ পিছৰখিনি বা দ্যাট মিন্স ফ্ৰম কোৱেশ্চন নম্বৰ 18 হা কোৱেশ্চন নম্বৰ 18 পৰা মই তোমালোকক ধুনিয়াকে বস্তুখিনি কৰাই যাম আৰু এই PDF টো মোৰ যোনটো WhatsAppৰ গ্ৰুপ তাত মই দি দিম গ্ৰুপটোৰ লিংক ডেসক্ৰিপচনত দি থোৱা আছে আৰু কোনোবা যদি গ্ৰুপটো দেৰিকৈ সোমাইছা মোক তোমালোকে মেছেজ কৰিবা মোৰ WhatsApp নম্বৰত যোনটো তোমালোকে এই গ্ৰুপটোত পাই যাবা তেতিয়া মই তোমালোকক এই গুটেই কিটা PDF মই তোমালোকক মই ধুনিয়াকে শেয়াৰ কৰি দিম এতিয়া মই আহো যোনখিনি পৰা মই তোমালোকক ধুনিয়াকে কৰাই দিম চোৱা এই তিনটা কোৱেশ্চন 18 নম্বৰ 19 নম্বৰ 20 নম্বৰ সো এই গুটেই কিটা কোৱেশ্চন চোৱা আনসাৰটো কিন্তু সেম হয় এতিয়া 18 নম্বৰ কোৱেশ্চনটো এনেকে দিছিলে এটো লাষ্ট ইয়াৰ আহিছিলে দেন এই কোৱেশ্চনটো আহিছিলে 22 আৰু 21 আৰু সিমিলাৰলি এনেকুৱা টাইপত কোৱেশ্চনটো আহিছিলে 18 আৰু 16 সো এই কোৱেশ্চন কিটা আনসাৰটো সেম ইয়াত আমাক কি কৈছে ইয়াত আমাক আমাৰ যিকিটা ইকুৱেশন অফ কাইনেমেটিক্স আছে হেকিটা আমাক প্ৰুফ কৰিবলৈ কৈছে সো আমি কেনেকৈ কৰিম চোৱা আমি ইয়াত ক্যালকুলাস ইউজ কৰিম সো আমি সবেই জানো we know a equals to dv/dt yes এটা বেসিক ফৰ্মুলা ক্রস মাল্টিপ্লাই কৰি দিও dv equals to a into dt ঠিক আছে এতিয়া এই যোনটো ইকুৱেশন এই ইকুৱেশনটোক আমি কি কৰিম উইথ ৰেসপেক্ট টু देयर ইউজুয়াল ভ্যালুজ ইয়াক আমি ইন্টিগ্ৰেট কৰিম yes সো দুইফালে আমি কি কৰিলো চোৱা ইন্টিগ্ৰেশন সাইন দিলো খালি তাৰ লগত আমি কি কৰিব লাগিব ইন্টিগ্ৰেশন সাইন দিয়া মানে ইয়াৰ লোৱাৰ লিমিট আৰু আপাৰ লিমিট আমি মানে পুট কৰিব লাগিব এতিয়া dv মানে কি চেঞ্জ ইন ভেলোসিটি আৰু ভেলোসিটি আমাৰ কৰপৰা গলে চেঞ্জ হ'ব ইনিশিয়াল ভেলোসিটি v নটৰ পৰা ফাইনাল ভেলোসিটি v এটা কিছুমান কিতাপত দেখিবা বা কেতিয়াবা তোমালোকে দেখিবা ইনিশিয়াল ভেলোসিটি টু v নট নকৈ u বুলি ক'ব পাৰে তোমালোকে যেনেকৈ কৰা both are correct এতিয়া ঠিক সেইদৰে ইয়াত চোৱা আমাৰ dt মানে কি টাইম ডিউৰেচন বা চেঞ্জ অফ টাইম আৰু টাইমটো আমাৰ 0 ৰ পৰা কত গৈছে বুলি আমি ধৰি লৈছো ইয়াত মই মেনশন কৰি দিব লাগিব টাইমটো 0 ৰ পৰা t লৈ গৈছে এটো আমাৰ স্লাইডটো অকমান খেলিমেলি হ'ল মই এটো চোৱা এটো 0 টু l হৈ আছে বা তোমালোকে ঠিক কৰি লবা এটো 0 টু l নহয় এটো আমাৰ হৈ যাব 0 টু t ঠিক আছে আৰু তাৰ পিছত আমি বেসিক যিখিনি আমাৰ ইন্টিগ্ৰেল ক্যালকুলাসৰ ফান্ডা আছিল আমি সেই এপ্লাই কৰিলো আৰু এপ্লাই কৰি আমি ইয়াত চোৱা ইয়াত আমি আমাৰ যোনটো মানে ফাৰ্স্ট কোৱেশ্চন মানে যোনটো আমাৰ ফাৰ্স্ট ইকুৱেশন অফ কাইনেমেটিক্স হেতে আমি ধুনিয়াকে পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা ওকে এতিয়া ঠিক তেনেদৰে সেম প্ৰসেছত আমাৰ বাকি যোনকিটা আছে হেকিটো ইয়াত কৰাই থোৱা আছে সো এটোৰ পৰা আমি ইকুৱেশনটো পাই গলো সেম এপ্ৰোচ
আৰু তাৰপিছত ঠিক তেনেদৰে আমাৰ যোনটো লাষ্টৰ যোনটো ইকুৱেশ্যন আছিলে সেইটো ইয়াত ধুনীয়াকৈ কৰাই থোৱা আছে সো এইখিনিলৈকে আহিলে আৰু যদি আমি ইয়াৰ পিছৰ স্লাইডত যাওঁ তেতিয়া আমি দেখিম ফাইনেলি আমি ইকুৱেশ্যনটো পাই গলো হ'ল যে এই কুৱেশ্যনটো দিয়া পুৰা চান্স আছে এইটো তোমালোকে আহিলে সদায় কেলকুলাছ ইউজ কৰিবা এতিয়া আমি ইয়াৰ পিছৰ কুৱেশ্যনত যাওঁ সো কুৱেশ্যনটো কি কৈছে an object is on an inclined plane if the body just starts to slide down then show that the angle of inclination in that case is আমাক এই ফৰ্মুলাটো আমাক প্ৰুভ কৰিব দিছে where the symbols have their usual meanings আৰু এই কুৱেশ্যনটো আহিছিলে 2023 হা এই কুৱেশ্যনটো 2023 আহিছিলে এটা আমি ইয়াৰ আনসাৰটো লাগবাইছো ইয়াৰ আনসাৰটো কেনেকুৱা হ'ব সো এটো আমাৰ ডায়াগ্ৰামটো yes এতিয়া চোৱা এই ডায়াগ্ৰামটোত আমাৰ এখন ইনক্লাইন প্লেন আছে আৰু এইটো যোনটো থিটা এম হৈ গল আমাৰ এংগল অফ ইনক্লাইনেশন আৰু ইয়াতে আমাৰ এটা অবজেক্ট আছে সো ফাৰ্স্ট অফ অল অবজেক্টটো ওয়েটটো আহিলে তললে দ্যাট ইজ mg নেক্সট আহিলে আর কি নরমাল রিঅ্যাকশন যাক আমি n বুলি কৈছো এতিয়া চোৱা এতিয়া এই যোনটো আমাৰ ওয়েট এটো আমাৰ এনেকৈ আছে এতিয়া আমি কি কৰিম এই ওয়েটক আমি দুটা কম্পোনেন্টত ভাগ কৰি দিম সো এফালে আমাৰ ওয়েট আছে mg সো এই এংগেলটো থিটা এটা আমি জ্যামিতি পৰা দেখাব পাৰো যদি এই এংগেলটো থিটা m হয় এটো কিমান হ'ব থিটা m হ'ব সো দ্যাট মিন্স ওয়েটৰ এটা কম্পোনেন্ট এফালে গুছি গল mg cos থিটা m আৰু ওয়েটৰ আৰু এটা কম্পোনেন্ট এফালে গুছি আহিব mg sin থিটা m ক্লিয়াৰ হৈছে আৰু লগতে যিহেতু ফ্ৰিকশনৰ কথা আছে সো এফালে আমি আমাৰ লিমিটিং ফ্ৰিকশনটো আছে বুলি ধৰি লৈছো এতিয়া আইডিয়াল কন্ডিশনত কি কৰিম আমি এটো ইকুইলিব্ৰিয়াম বুলি ধৰি লম আৰু ইকুইলিব্ৰিয়াম বুলি ধৰাৰ লগে লগে ইয়া ধুনীয়াকৈ দিয়া আছে চোৱা মই এবাৰ কৈ দিছো here various forces acting on the body are কি forces আছে এক নম্বৰ হৈ গল আমাৰ weight mg of the body acting vertically downwards দুই নম্বৰ the limiting friction যাক আমি এই সিম্বল দি ৰিপ্ৰেজেন্ট কৰো the limiting friction which is in the upward direction along the inclined plane and it is balanced by the component of weight mg sin theta m এই যোনটো আমাৰ mg sin theta m আছে সো mg sin theta m ৰ লগত এই যোনটো আমাৰ লিমিটিং ফ্ৰিকশন হেতু ব্যালেন্স হৈ গৈছে আৰু এটোকে আমি ইয়াত ইকুৱেশ্যন 1 ত ধুনীয়াকৈ দেখুৱাই দিলো আৰু ইয়াত লিখা আছে যত থিটা m টো কি থিটা m ক আমি এংগল অফ ৰিপোজ বুলিও ক'ব পাৰো ঠিক আছে ওকে আৰু মানে এটো এটা এংগল অফ ইনক্লাইনেশন যাক আমি কি এংগল অফ ৰিপোজ বুলি কওঁ একচুয়ালি এতিয়া আমি যদি ইয়াৰ পিছৰ ষ্টেপটোলৈ আহো তাত আমি কি গম পাম চোৱা 3 নম্বৰ পাৰ্টটো হ'ল দা নৰ্মেল ৰিঅ্যাকশন n এটো আমাৰ কি আছিল নৰ্মেল ৰিঅ্যাকশন n which is perpendicular to the inclined plane and is balanced by the component of weight mg cos theta m মানে ইয়াত এই যোনটো নৰ্মেল ৰিঅ্যাকশনটো তাক কোনে ব্যালেন্স কৰিছে এই mg এই কম্পোনেন্টটোৱে ব্যালেন্স কৰিছে সেইকাৰণে আমি ইয়াত কি লিখিলো mg cos theta m equals to n ইয়াক দিলাম ইকুৱেশ্যন নম্বৰ 2 এতিয়া আমি ইকুৱেশ্যন 1/2 কৰিলো yes তাৰ পিছত তোমালোকে পাৰিবা এটো আমি কৰাৰ পাছত ইয়াৰ পৰা চোৱা mg কেনসেল যাব ইয়াত কিমান থাকিব sin theta m by cos theta m equals to what tan theta m আৰু ফাইনালি এই যোনটো মানে লিমিটিং ফ্ৰিকশন বাই নৰ্মেল ৰিঅ্যাকশন বুলি ক'লে আমি সদায় কি বুজিম কোএফিচিয়েন্ট অফ ফ্ৰিকশন সো ফাইনালি আমি ইয়াৰ পৰা ডেৰিভেশনটো পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা সো এই বস্তুখিনি মোৰ যিবিলাক আগৰ ভিডিও আছে ধুনীয়াকৈ বুজাই থোৱা আছে এতিয়া যেহেতু মই তোমালোকক খালি এবাৰ গুটেখিনি কোৱেশ্চন দেখাই দিব বিচাৰিছো সেইকাৰণে মই অলপ ফাষ্ট গৈ আছো ঠিক আছে এতিয়া তাৰ পিছত চোৱা দুটা সেম টাইপৰ কোৱেশ্চন আছে এটা আহিছিলে 2023 আৰু এটো আহিছিলে 2015 হা এটো বহুত আগতে আহিছিলে ঠিক আছে আৰু দুইটা কোৱেশ্চন আনসাৰ মই ইয়াৰ নেক্সট যোনটো পেজ তাত মই দেখুৱাই দিম ইয়াত বেসিক্যালি আমাক মোমেন্ট অফ ইনাৰ্চিয়াৰ কথা সুধিছে আৰু তাৰ লগত ৰিলেটেড আমাক এটা ডেৰিভেশনৰ কথা কৈছে এতিয়া আমি ফাৰ্স্ট জানিব লাগিব যে মোমেন্ট অফ ইনাৰ্চিয়া ডেফিনিশন কি আৰু ইয়াত ধুনীয়াকৈ যে মোমেন্ট অফ ইনাৰ্চিয়া ডেফিনিশন কি ইয়াৰ ইউনিট বিলাক কি কি এসআই ইউনিট কি CGS ইউনিট কি লগতে মোমেন্ট অফ ইনাৰ্চিয়া আমাৰ যোনটো কি ফিজিক্যাল সিগনিফিকেন্স কি হেতু দি থোৱা আছে এতিয়া কথাটো হ'ল লগতে আমাক এটা বস্তু সুধিছিলে যে যদি ট্ৰান্সলেশনাল কাইনেটিক এনাৰ্জি ফৰ্মুলা এটো হয় তেনেহলে আমাক সোধা হৈছিলে যে ৰোটেশনাল কাইনেটিক এনাৰ্জি ফৰ্মুলাটো লিখিব লাগে আৰু এটো হৈ গল আমাৰ ৰোটেশনাল কাইনেটিক এনাৰ্জি ফৰ্মুলা যত I হৈ গল আমাৰ মোমেন্ট অফ ইনাৰ্চিয়া আৰু এই ওমেগাটো হৈ গল আমাৰ কি এংগুলাৰ ভেলোচিটি এতিয়া নেক্সট যোনটো সেকেন্ড পাৰ্টৰ কোৱেশ্চন আছিলে যোনটো 2015 ত আহিছিলে তাত আমাৰ এই যোনটো আমাৰ ৰোটেশনাল মানে কাইনেটিক এনাৰ্জি তাক আমাক ডিৰাইভ কৰিব দিছিল সো আমি কেনেকৈ কৰিম সো ইয়াত ধুনীয়াকৈ ডায়াগ্ৰামটো আঁকি থোৱা আছে এটো হৈ গল আমাৰ z এক্সিস এটো হৈ গল আমাৰ y এক্সিস আৰু এটো আমাৰ কি x এক্সিস এতিয়া একটা অবজেক্ট আছে যিকোনো এটা বডি আছে বাট বডিটোত মানে কেইবাটাও পাৰ্টিকেল আছে বুলি আমি এজিউম কৰি লৈছো আৰু সেই বডিটো কি হৈছে z এক্সিসৰ চাৰিওফালে এটা এংগুলাৰ ভেলোচিটি ওমেগা ঘূৰি আছে বুলি আমি ধৰি লৈছো লেখা আছে চোৱা let us consider a rigid body rotating about an axis OZ এটো চোৱা এটো axis কোনটো OZ এটো আমি ইয়াৰ অৰিজিন O বুলি আমি ধৰি লৈছো
OZ with uniform angular velocity omega. তোমাক এটা শুদ্ধ কৰি লবা এটো হ'ব the body হা এটো কিবা এটা খেলি মেলি হল the body may be assumed to be consist of n number of particles of masses m1 m2 m3 up to what mn মানে ইয়াত total n টা particle আছে বুলি আমি মানে n টা particle আছে আমি ধৰি লৈছো আৰু যদি প্ৰথমটো মাস m1 হয় সেকেন্ডটো মাস m2 হয় তেনেকে n নম্বৰ যোনটো particle তাৰ মাস আমি mn বুলি ধৰি লৈছো হল আৰু লগতে এই যিমান কিটা particle আছে প্ৰত্যেকটো পাৰ্টিকেলৰ এই এক্সিসটোৰ পৰা মানে ডিসটেন্সটো দি থোৱা আছে কিমান দিছে r1 সেকেন্ডটোৰ কাৰণে r2 থাৰ্ডটোৰ কাৰণে r3 এনেকে n নম্বৰটোৰ কাৰণে কিমান rn যদি কথাখিনি ধুনীয়াকে লিখি থোৱা আছে এতিয়া চোৱা here angular velocity omega of all the n particles is same কাৰণ আলটিমেটলি বডিটো এটাই মানে আমি এটা সিঙ্গেল বডি লৈছো তাৰ বেলেগ বেলেগ জায়গাত আমি পাৰ্টিকেল লৈছো সো বডিটো কিন্তু এটা কনস্ট্যান্ট অ্যাঙ্গুলার ভেলোসিটিতেই ঘূৰি আছে সো এতিয়া আমি কি কৰিম চোৱা আমি এটা ফৰ্মুলা জানো দ্যাট ইজ কল্ড এজ দা ৰিলেশন বিটুইন লিনিয়াৰ ভেলোসিটি এন্ড অ্যাঙ্গুলার ভেলোসিটি এন্ড ফ্রম দ্যাট কনসেপ্ট আমি প্ৰত্যেকটো কাৰণে আমি ফৰ্মুলা পাম সো প্ৰথমটো কাৰণে v1 = r1 * omega সেকেন্ডটো কাৰণে v2 = r2 * omega দেন তিন নম্বৰটো কাৰণে v3 = r3 * omega এন্ড ফাইনালি এটো কাৰণে কি vn = rn * omega ক্লিয়াৰ হল বুজি পালা সো এতিয়া আমি কি কৰিম এতিয়া আমি গোটেই সিস্টেমটোৰ কাৰণে আমি ইয়াৰ যোনটো rotational kinetic energy আমি হেতু বস্তু উলিয়াব গৈ আছো এতিয়া সেই বস্তু আমি কেনেকৈ ক্যালকুলেট কৰিম চোৱা এতিয়া rotational kinetic energy কাৰণে আমি যোনটো বেসিক ফৰ্মুলা আমি হেতু ইউজ কৰিম half m1v1 square plus half m2v2 square plus half m3v3 square up to what half mn v1 square এতিয়া নেক্সট আমি কি কৰিলো এই যে v1 আছিল কত গল স্লাইডটো এইটো চোৱা এতিয়া এই যোনটো আমাৰ ইয়াত v1 আছিল সো v1 ৰ জায়গাত মই কি লিখিলো r1 omega square similarly v2 because ইয়াত স্কয়াৰ আছে সো v2 ৰ জায়গাত হ'ব r2 omega বাট স্কয়াৰ আছে কাৰণে r2 square omega square সো তেনেকৈ প্ৰত্যেকটো ভ্যালু আমি পুট কৰিলো পুট কৰাৰ পিছত আমি ইয়াত কি কৰিলো হাফ ইনটু omega square কমন ললো আমাৰ এই যোনটো টাৰ্ম আমাৰ এই টাৰ্মটো আহি গল আৰু ভালদৰে চোৱা এইটোক আমি কি বুলি কওঁ মোমেন্ট অফ ইনাৰ্চিয়া বুলি কওঁ যাক আমি এনেকৈ লিখিব পাৰো আৰু ফাইনালি আমি এনেকুৱা এটা ফৰ্মুলা পাই গলো ক্লিয়াৰ হৈছে সো এইটো চোৱা এটা আমি পাই গলো এতিয়া নেক্সট আমি কি কৰিলো এই যোনটো আমাৰ ইকুৱেশন আছিল ইয়াত ওমেগাক যদি আমি ইউনিট বুলি ধৰি লওঁ তেতিয়া এই জায়গাটো কি হৈ যাব 1 হৈ যাব তাৰ পৰা আমি এই ফৰ্মুলাটো পালো আৰু এই ফৰ্মুলাটোৰ পৰা আমি ফাইনালি কি পাই গলো যে i = ক্ৰস মাল্টিপ্লাই কৰিলে I = twice into k. So that means আমি finally কি পালো স্যার তোমাক proof কৰিব দিছিলে hence moment of inertia of a rigid body about an axis of rotation is numerically equal to twice of kinetic energy when it is rotating with unit angular velocity. নিশ্চয় তোমাক কনসেপ্টটো ক্লিয়াৰ হৈছে এতিয়া আমি পিছৰ কোৱেশ্চনটো লৈ আহিছো স্যার সো এই কোৱেশ্চনটো দুবছৰ আহিছিল লাষ্ট ইয়াৰ দেখা পাইছা 2023 আৰু একদম আজি পৰা 9 বছৰ আগত that is 2015 মানে 2015ত আৰু সো এটো পৰা থিওৰি কোৱেশ্চন হয় ইয়া ধুনীয়াকে আনসাৰ বিলাক তোমালোকে পায়ে যাবা হা সো ইয়াত চোৱা ইয়াত গোটেই কথাখিনি লিখি থোৱা আছে হল সেইকাৰণে মই এইবিলাকত বেছি সময় নষ্ট নকৰো ইয়া ধুনীয়াকে আনসাৰটো দিয়া হৈ আছে তোমালোকে এবাৰ চাই লবা মই নেক্সট কোৱেশ্চনটো লৈ আহিছো সো এই কোৱেশ্চনটো কি বহুত বাৰ আহিছে চোৱা এই যোনটো কোৱেশ্চন মানে এটো আমাৰ হেৰিয়াৰ ওপৰত লিনিয়াৰ মোমেন্টাম আৰু লগতে ইয়াত মই একেলগে অ্যাঙ্গুলাৰ মোমেন্টামটো সোমাই দিছো এতিয়া যোনটো 26 নম্বৰ কোৱেশ্চন যোনটো কোৱেশ্চন চোৱা 2023 আহিছিলে আৰু 2017 টো আহিছিলে কালি 17ত কি কৰিছিলে ইয়াৰ লিনিয়াৰ পাৰ্টৰ কথা কৈছিলে মানে কোৱেশ্চনটো কি show that in an isolated system linear momentum or angular momentum is conserved মানে এই দুটাৰ ভিতৰত হয় আমি লিনিয়াৰ মোমেন্টামটো প্ৰুফ কৰি দেখাব লাগে বা আমি কোনটো অ্যাঙ্গুলাৰ মানে মোমেন্টামৰ কথাটো আমি লিখিব লাগে সো দুটাৰ ভিতৰত যিকোনো এটা কৰিলেই হ'ব ঠিক আছে এটো আমাৰ আহিছিলে 2023 বাট 17ত অকল আমাৰ লিনিয়াৰ মানে যোনটো আমাৰ লিনিয়াৰ মোমেন্টাম সেই পাৰ্টটো আহিছিলে ঠিক সেম টাইপতে আমাৰ যোনটো 2022 আৰু 21 আহিছিলে কি চোৱা state and prove the law of conservation of momentum সো একেই টাইপৰ এটো লিনিয়াৰ ওপৰতে আহিছিলে যেটো একো মেনশন কৰি দিয়া নাই আমি এটো সদায় কি লম লিনিয়াৰ লম দেন কোৱেশ্চন নম্বৰ 28 এটো আহিছিলে আমাৰ অ্যাঙ্গুলাৰ মোমেন্টামৰ ওপৰত সো কেনেকৈ আহিছিল চোৱা প্ৰথম খুদিছে what do you mean by angular momentum yes তাৰ পিছত show that the rate of change of angular momentum of a particle is equal to the torque acting on it এতিয়া এই কোৱেশ্চনটোত এটো মই হোৱাইট কালাৰ আন্ডাৰলাইন একাৰণে কৰিছো যে কোৱেশ্চন the same question মানে গুটেই এটো নহয় দেই অকল এই হোৱাইট কালাৰ যিখিনি আন্ডাৰলাইন কৰা হৈছে এই বস্তুখিনি অলৰেডি 2 মাৰ্কছৰ কাৰণে কোনোবা এটা বছৰ আহিছে সেইকাৰণে মোৰ যোনটো PYQ of 2 মাৰ্কছ আছে তাত তোমালোকে কোৱেশ্চনটো আনসাৰটো পাই যাবে এটো মই কৰি তোমালোকক দিও ঠিক আছে আৰু তাৰ পিছত আমাক খুদিছে state the law of conservation of angular momentum so ultimately এই গুটেই কিটা আনসাৰটো মই সেম টাইপত কৰি দিম চোৱা এটা প্ৰথম আহিলে
যে লিনিয়াৰ মোমেন্টাম সো লিনিয়াৰ মোমেন্টামৰ ক্ষেত্ৰত ফাৰ্ষ্ট আমি ইয়াত ধুনীয়াকৈ লিখা আছে যে ল অফ কনজাৰ্ভেশ্যন অফ লিনিয়াৰ মোমেন্টাম কি হয় এইখিনিৰ পৰা এইখিনিলে লিখা আছে আৰু তাৰ পাছত এই যোনটো আমাৰ ল অফ কনজাৰ্ভেশ্যন অফ লিনিয়াৰ মোমেন্টাম সেইটো ইয়াত ধুনীয়াকৈ প্ৰুফ কৰি থোৱা আছে আৰু এইটো একদম সিম্পল হয় মানে আমাৰ এই যোনটো লটো আলটিমেটলি মই সিম্পল ভাষাত কৈছো তাৰ মিনিংটো এইটোৱে যে যিকোনো এটা আইসোলেটেড সিস্টেমত আমাৰ মোমেন্টামটো সদায় কি থাকে মানে কনজাৰ্ভ হৈ থাকে বা কনস্টেন্ট হৈ থাকে ইয়াত ধুনীয়াকৈ কৰি দিয়া আছে তোমালোকে ইয়াৰ পৰা লাইন বাই লাইন লিখি দিবা পুৰা ফুল মাৰ্কস তোমালোকে পাই যাবা এইটো আসলে আমাৰ লিনিয়াৰ কেছটোৰ কাৰণে নেক্সট আমি আহো এংগুলাৰ কেছটোৰ কাৰণে য'ত প্ৰথমতে ইয়াত এংগুলাৰ মোমেন্টামনো কি হয় তাক লিখি থোৱা আছে মানে এইখিনিৰ পৰা এইখিনি লিখা আছে যে এংগুলাৰ মোমেন্টামৰ ডেফিনেশ্যনটো কি আৰু এইখিনিত ইয়াত আমাক সেই এংগুলাৰ মোমেন্টামৰ যোনটো মানে আমাৰ লটো সেইটো ধুনীয়াকৈ এক্সপ্লেইন কৰি থোৱা আছে সো ইয়াতো মই বেছি টাইম নলওঁ কাৰণ এইবিলাক একদম ইজি বস্তু তোমালোকে ইয়াত চাবা ইয়াত ক্যালকুলাছৰ কনসেপ্ট ইউজ হৈছে আৰু ধুনীয়াকৈ তোমালোকে আনসাৰটো পাই যাবা দেন তাৰ পাছত যদি আমি যাওঁ তাৰ পাছৰ আমি ইয়াত চোৱা question number 29 30 আৰু এই কোৱেশ্চনটো কিন্তু কেইবা বছৰ আহিছে চোৱা state and prove work energy theorem সো এটো আহিছিলে 2023 আৰু সেম বস্তুটোৱে কোৱেশ্চনটো অকমান চেঞ্জ কৰি দিছিলে কি বুলি কৈছে show that the work done by force is equal to the change of kinetic energy of the body আৰু এই কোৱেশ্চনটো চোৱা 19 20 16 আৰু 18 মানে এটা বহুতে ইম্পৰ্টেন্ট কোৱেশ্চন সো প্ৰথম আমি লিখিব লাগিব যে ওয়ার্ক এনার্জি থিওরিয়াম বা ওয়ার্ক এনার্জি প্রিন্সিপলটো কি ধুনীয়াকৈ লিখা আছে কি কৈছে ইট স্টেটস দ্যাট the work done by the net force acting on a body is equal to the change produced in the kinetic energy of the body মানে work done to সদায় kinetic energy কিমান চেঞ্জ হৈছে তাৰ ওপৰত ডিপেন্ড কৰে এতিয়া আমি ইয়াৰ ডেৰিভেশনটো কৰিম কানেক্ট কৰিম চোৱা let us consider a variable force আমি ইয়াত কি কৰিছো আমি ইয়াত এটা variable force consider কৰিছো acting on a body which changes its position from x1 to x2 মানে সেই variable force এটা আছে আৰু সেই variable force টোৱে তাৰ পজিশনটো সাপোজ x1 ৰ পৰা x2 লৈ চেঞ্জ কৰিছে হল এতিয়া now we know আমি জানো যোনটো আমাৰ ফৰ্মুলা আছিল বেসিক ফৰ্মুলা কি kinetic energy k equals to half mv² তে লিখা আছে where k equals to what kinetic energy এতিয়া now we can find the rate of change of kinetic energy এটা আমি কি কৰিম rate of change of kinetic energy উলিয়াম so that means এই ইকুৱেশনটোক আমি both side কি কৰি দিম আমি with respect to time differentiate কৰি দিম so ইয়াক differentiate কৰা মানে আমি দুইফালে কৰিব লাগিব so d by dt of k আৰু এফালে d by dt of কি আছে half mv² এতিয়া ইয়াত কি হ'ল dk by dt equals to এটা ভালদৰে মন কৰা m constant 2 constant বাহিৰত গুছি আহিলে so d by dt of থাকিল v² next a step to same থাকিল এটা ইয়াত কি হ'ল চোৱা ইয়াত আমি এটা mathematical trick ইউজ কৰিছো দেই ইয়াৰ পৰা ইয়ালে আহা স্টেপটোত কমপ্লিটলি ম্যাথ ইউজ কৰা হৈছে এটা মানে কৰি মানে আমি ধুনীয়াকৈ আমি কৰিব পাৰো ইয়াত যেহেতু ভেৰিয়েবলটা বেলেগ বেলেগ হৈ আছিল ইয়াত আসলে ভেৰিয়েবলটো টাইম আৰু ইয়াত এটো কি এটো হৈ গল আমাৰ ভেলোসিটি এটো সেম কৰিবৰ কাৰণে আমি কি কৰিলো চোৱা d by dv of v² হল আৰু ইফালে কি থাকিলে dv by dt সো এটো কৰাৰ লগে লগে নেক্সট আমি কি কৰিম ইয়াত আমি ক্যালকুলাছৰ ফৰ্মুলা ইউজ কৰিলো এটো হৈ গল dv এটো হৈ গল আমাৰ কিমান dv by dt আমাৰ থাকিল আৰু ফাইনালি আমি এই বস্তুটো অকমান ইয়াত সজাই লিখিলো কিয় সজালো চোৱা আমি এটা ফৰ্মুলা জানো f equals to ma so that means f equals to আমি লিখিব পাৰো কেনেকে m equals to a মানে কি dv by dt এতিয়া এইটো যে আমি সজাই লিখিলো তাৰ নেক্সট স্টেপত আমি m into d by d জায়গাত আমি কি লিখিলো f লিখিলো সো ফাইনালি কি পাই গলো dk by dt equals to f into v নিশ্চয় তোমালোকৰ এই বস্তুখিনি ইয়ালৈকে ক্লিয়াৰ হৈ আছে সো এটো মই স্টেপ এবাৰ আকৌ লিখিলো লিখাৰ পিছত মই কি কৰিলো চোৱা dk by dt সেম আছে f সেম আছে সো v জায়গাত আমি কি লিখিব পাৰিম dx by dt আমি লিখি দিলো নেক্সট আমি এই স্টেপটোৰ পৰা আমি এটো পাই গলো dk equals to what f into dx এতিয়া এই যোনটো ডেৰিভেশন এটা এনেকুৱা ডেৰিভেশন চোৱা ইয়াত একেটা ডেৰিভেশনত আমাৰ ইন্টিগ্ৰেল ক্যালকুলাস ইউজ হৈছে আৰু কি ডিফাৰেনশিয়েল ক্যালকুলাস ইউজ হৈছে সো এইখিনি পাৰ্টত কি ইউজ হল ডিফাৰেনশিয়েল ক্যালকুলাস আৰু এতিয়া আমি কি ইউজ কৰিব গৈ আছো ইন্টিগ্ৰেল ক্যালকুলাস আমি কেনেকৈ লিখিম now integrating the above equation for their initial and final values আমি এতিয়া আমি এই ইকুৱেশনটোক আমি কি কৰিম ইন্টিগ্ৰেট কৰিম কাৰ ৰেসপেক্টত সিহঁতৰ ইনিশিয়াল আৰু ফাইনাল ভ্যালু ৰেসপেক্টত সো দ্যাট মিন্স ইয়াক আমি ইন্টিগ্ৰেট কৰিলো সো k1 to k2 k1 হৈ গল ইনিশিয়াল k2 হৈ গল কি ফাইনাল কাইনেটিক এনাৰ্জি দেন এটোক আমি x1 অফ x2 কৰি দিও দেন আমি ফৰ্মুলা মতে এনেকৈ লিখিব পাৰো এটো আমি এনেকৈ লিখিছো দেন এটো হৈ গল কি k2 - k1 আৰু এটো মানে কি আছিল চোৱা এই যোনটো আমি ইয়াত লিখিছো ইন্টিগ্ৰেশন f1 x1 to x2 f into dx এটো আসলে আমাৰ কি work done so finally আমি কি পাই গলো যে work done equals to what k2 - k1 মানে what change in kinetic energy clear হৈছে so এটো লিখি দিয়া আছে so work done by force আৰু ফোর্সটো কেনেকুৱা
variable force is equal to the change in kinetic energy, that is nothing but K2 minus K1. Clear হৈছে? বুজি পাইছা? Okay. So আদে মই কৈছিলো অলপ ফাষ্ট গৈ আছো কাৰণ কিয় যে ভিডিওটো বহুত বেছি মই দীঘলীয়া নকৰো কাৰণ এইবিলাক মই ইয়াৰ যোনটো PDF আপোনালোকক দিয়ে দিম এটো জাস্ট মই এটা আইডিয়া টাইপত কৈ দিছো যাতে তোমালোকৰ যাতে বস্তুখিনি চাবলৈ অলপ সুবিধা হৈ যায় এক্সামৰ সময়ত ঠিক আছে সো নেক্সট ওয়া 31 দেন 32 সো এই কোৱেশ্চনটো বহুত বাৰ আহিছে 22 21 আৰু 20 আৰু এটা কমপ্লিট থিওৰি কোৱেশ্চন হয় ইয়াত আমাক মেইনলি সুধিছে যে আমাৰ কোএফিচিয়েন্ট অফ ভলিউম এক্সপানশন কি দেন কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশন কি আৰু লগতে আমাক ইয়াৰ কিছুমান আমাক ডিৰাইভেশ্যন কৰিব দিয়া আছে এটা ফাৰ্স্ট আহিলে কোএফিচিয়েন্ট অফ ভলিউম যোনটো এক্সপানশন আছিল তাৰ ডেফিনেশনটো ধুনীয়াকৈ লিখি দিছো চোৱা সো মই ডাইৰেক্ট ফৰ্মুলাটো কম যে দিস ইজ ৰিপ্ৰেজেন্টেড বাই দা সিম্বল gamma so gamma equals to increase in volume divided by original volume into rise in temperature clear হৈছে বুজি পাইছা আৰু ইয়াত চোৱা ইয়াত আমাৰ এই ৰিলেশনটো কৰি দিয়া আছে কাৰ মাজৰ গামা আৰু আলফাৰ মাজৰ most important হল ধুনীয়াকৈ মই ডিৰাইভেশ্যনটো কৰি দিছো মই বেছি সময় নষ্ট নকৰো তোমালোকে ডিৰাইভেশ্যনটো ইয়াত যেনেকৈ কৰা আছে হুবহু তোমালোকে কৰিবা খালি মই এটা পইণ্ট তোমালোকক মানে কম ইয়াত চোৱা যে আমাৰ আলফাৰ যোনটো ভ্যালু সেইটো কি হয় ভেৰি ভেৰি স্মল সেই কাৰণ যদি আলফা ভ্যালুটোৱে স্মল হয় সো এই ইকুৱেশ্যনটোত আমি আলফা স্কয়াৰ আৰু আলফাৰ ভ্যালু আমি এনে নেগলেক্ট কৰিব পাৰিম সো এটো নেগলেক্ট কৰি এই ডিৰাইভেশ্যনটো কৰা আছে তোমালোকে ভালকৈ অকমান চাবা ধুনীয়াকৈ আমি ফাইনালি এই আনসাৰটো পাই গৈছো সিমিলাৰলি তেনেকুৱা সেম টাইপৰ এটা আৰু ডিৰাইভেশ্যন দিয়া আছিল হেতু ইয়াত ধুনীয়াকৈ কৰি থোৱা আছে আৰু তাৰ কাৰণে চোৱা আমি আগৰ যোনটো কৰিছিলো তাৰ সৈতে সেম প্ৰসেস খালি আগৰটো ক্ষেত্ৰত কি আহিছিল ভলিউম আহিছিল আৰু ইয়াৰ ক্ষেত্ৰত খালি কি আহিব আমাৰ যোনটো সাৰফেস এৰিয়া কনসেপ্টটো আহিব ঠিক আছে বুজি পাইছা আৰু এনেকৈ আমি কৰিম সেম এপ্ৰোচত কৰিম আৰু ইয়াতো তোমালোকে দেখিবা এই আলফা যেহেতু খুব স্মল হয় সেই কাৰণে তোমালোকৰ ডিৰাইভেশ্যনটো যত আলফা স্কয়াৰ আছে বা আলফা কিউব যত আগৰটোত আছিল সেইখিনি তোমালোকৰ অটোমেটিক্যালি কেনসেল আউট হৈ যাব ওকে এতিয়া চোৱা তাৰ পিছৰ কোৱেশ্চন that is 34 number show that in an isothermal process the amount of work done is W equals to nRT ln ইয়াক আমি ln বুলিও কওঁ মানে এটো log e base হয় v2 by v1 3 মাৰ্কছৰ কাৰণে আহিছিলে দুবছৰ আহিছে বহুত ইম্পৰ্টেন্ট হয় এই বছৰ আহাৰ পুৰা চান্স আছে মই আবা ধুনীয়াকৈ বুজাই দিম চোৱা সো কি কোৱা হৈছে let us consider n moles of an ideal gas contained in a cylinder having conducting walls and provided with frictionless and a movable piston as shown in the diagram ধুনীয়াকৈ ডায়াগ্ৰামটো দি থোৱা আছে হল আৰু ডায়াগ্ৰামটোত কৈছে এই যোনটো আমাৰ কন্টেইনাৰ এটো কি এটো আমাৰ এটা ইয়াত লিখা আছে এটা আমাৰ লিখি থোৱা আছে এটো এটা কন্ডাক্টিং মেটেৰিয়েল হয় মানে আৰামত এটো কোন ধৰণৰ ইনসুলেটিং মেটেৰিয়েল দিয়া হোৱা নাই কিয়া আৰু এই যোনটো এটা পিষ্টনটো কি ই ফ্ৰীলি মুভ কৰিব পাৰে ক্লিয়াৰ হল এই গুটেখিনি বস্তু দি থোৱা আছে এতিয়া সাপোজ কি হল যে ইনিশিয়ালি আমাৰ পিষ্টনটো পজিশন আছিল এ বিট আৰু এ বিট থাকোতে ইয়াৰ যোনটো ইনিশিয়াল ভলিউম আছিল গ্যাসটোৰ এটো কি আছিল v1 এটা কিবা কাৰণে এই গ্যাসটো এক্সপান্ড হল পিষ্টনটোৰ ওপৰলৈ গুচি গল আৰু গুচি যোৱাৰ ফলত এই পিষ্টনটো নতুন এটা পজিশনত গুচি গল যাক আমি এ ডেশ বি ডেশ বুলি কৈছো আৰু যেতিয়া পিষ্টনটো গৈ এ ডেশ বি ডেশ পজিশনত গল তেতিয়া ইয়াৰ গ্যাসটোৰ যোনটো ফাইনাল ভলিউম হেতু ক'ত গল v1 ৰ পৰা v2 লৈ চেঞ্জ হৈ গল আৰু ইয়াৰ ডিসপ্লেসমেন্ট কিমান হল ইমানখিনি হল যাক আমি dx বুলি কৈছো ওকে এতিয়া চোৱা here the work done by the gas when the piston moves up through a small distance dx is basic formula work done equals to force into displacement next force আমি কি লিখিম pressure into area dx আছে নিজৰ জায়গাত then p থাকিল ইয়াত then area into dx আমি একেলগ কৰিলো area into dx আৰু area into dx মানে ইয়াক আমি dv that means change in volume লিখিব পাৰিম yes so p into dv ইয়াত লিখা আছে a হৈ গল area of cross section আৰু dv হৈ গল আমাৰ কি change in volume মানে আমি thermodynamicsত work done ৰ কাৰণে এটা বেলেগ ফৰ্মুলা ইউজ কৰো হেতু হৈ গল আমাৰ কি that is pressure into change in volume যাক আমি ইকুৱেশ্যন নম্বৰ 1 দিছো হল এতিয়া আমি ইয়াৰ যোনটো পিছৰ স্টেপ তালৈ আগবাঢ়িছো চোৱা ইয়াত আমি কি কৰিম now suppose the gas expand isothermally from initial state p1 v1 to final state p2 v2 clear হৈছে বুজি পাইছা so the total amount of work done will be আমি হে work done টো কৰিম so কি হৈ যাব so total work done হৈ গল মানে integration of small work done so total work done w will be equals to dw আমি ফৰ্মুলা পাই থোৱা আছিল p into dv তো dv মানে what change in volume আৰু ভলিউম টো কৰপা গলে চেঞ্জ হৈছে v1 ৰ পৰা v2 চেঞ্জ হৈছে so v1 ৰ পৰা v2 লৈ আমি চেঞ্জ কৰিলো ক্লিয়াৰ হল বুজি পাইছা এতিয়া চোৱা এতিয়া এই যে p into dv আছে এতিয়া আমি কি কৰিম চোৱা আমি এটা ফৰ্মুলা জানো pv equals to nrt বেসিক ফৰ্মুলা ইয়াত আমি কি কৰিলো so p equals to nrt by v আমি লিখিলো আৰু এই p জায়গাত আমি কি লিখিম nrt by v into dv অলৰেডি আছে তাৰ পিছৰ স্টেপটো চোৱা that means w equals to এটা ভালদৰে যদি আমি চাও ইয়াত n এটা কনস্ট্যান্ট
R এটা কনষ্টেণ্ট আৰু যিহেতু প্ৰচেছটো আইচোথাৰ্মেল সো টেম্পাৰেচাৰটো কি কনষ্টেণ্ট সো গোটেইকেইটা বাহিৰত গুচি গ'ল সো ইন্টিগ্ৰেশ্যন v1 to v2 সো 1/v into dv থাকিল তাৰপিছত সেটো মই ইয়াত কৰি দিম চোৱা নেক্সট কি হ'ব w ইকুৱেলছ টু এই যোনটো nrd এনেকেই আছে এতিয়া যেতিয়া আমি ইন্টিগ্ৰেশ্যন 1/v কৰিম তেতিয়াটো সদায় কি হয় log e base v হৈ যায় আমি ভ্যালু পুট কৰিলো এটো আমাৰ ইন্টিগ্ৰেশ্যনৰ ফৰ্মুলা দেন এখিনি আমি ক্যালকুলেট কৰি ফাইনালি চোৱা আমি আমাৰ এই আনসাৰটো পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা খালি লাষ্টত কি কৰিছো log e base ক আমি ln বুলি লিখিব পাৰি সো সেই আনসাৰটো মই তেনেকে ইয়াত লিখি দিছো যোনটো আমাক কোৱেশ্চনটোত সোধা হৈছিল ফাইন ক্লিয়াৰ হৈছে ওকে এতিয়া ইয়াৰ পিছত চোৱা আগৰটো আছিলে যে work done for what isothermal process সো এতিয়া আমাক ডিৰাইভ কৰিব দিছে work done for what adiabatic process যোনটো হৈছে এটো ক্লিয়াৰ এতিয়া এই কোৱেশ্চনটোৰ গুটে এপ্ৰোচটো আমি অকমান আগত যোনটো কোৱেশ্চন কৰিলো work done for what work done for isothermal সো adiabatic প্ৰচেছটো অলমোস্ট সিমিলাৰ মই সেম বুলি ক'ব নোৱাৰো কিয়নো আগৰটো আছিলে কি isothermal এটো আছিলে কি adiabatic সো এতিয়া ধুনিয়াকে কৰি দিয়া আছে খালি কিছুমান জায়গা চেঞ্জ হ'ব তোমালোকে লাইন বাই লাইন পঢ়ি চালে তোমালোকে গুটে প্ৰচেছটো গম পাই যাবা এটো মই বেছিকে দিঘলীয়াকে এক্সপ্লেইন নকৰো যেটো সময় বহুত কম আছে তোমালোকে দুই আপা চাবা আৰু গুটে প্ৰচেছটো যেনেকে কৰি দিয়া আছে সেইমতে তোমালোকে গুটে প্ৰচেছটো এপ্ৰোচ কৰি লবা এতিয়া আমি ইয়াৰ পিছৰ যোনটো কোৱেশ্চন আমি হেতু লাগবাইছো সো পিছৰ কোৱেশ্চনটো হ'ল state and obtain Stokes law by method of dimension তিনিবাৰ আহিছে very simple yes প্ৰথম কথা হ'ল আমি Stokes law কি হয়তো আমি লিখি লম আৰু তাৰ পিছৰটো আমি ডাইমেনশনাল এনালাইসিসৰ কনসেপ্ট ইউজ কৰি আমি ইয়াৰ ডেৰিভেশনটো কৰিম সো বেছি টাইম নষ্ট মই নকৰো নেক্সট distinguish between distance and displacement yes আৰু লগতে আমাক কৈছে আমি এটা ইয়াৰ proof আছে যে এটো কোনটো proof আছিলে show that the instantaneous velocity proof to hold v equals to ds by dt বা v equals to dx by dt proof কৰিব লাগে সো এটো মই অলৰেডি কৰাই থোৱা আছে ইয়া তোমালোকে চাই লবা 2 মাৰ্কছৰ কোৱেশ্চন কোনকিটা কোৱেশ্চন দিয়া আছে হেতু দি থোৱা আছে তোমালোকে তাত গৈ এবাৰ চালে তোমালোকে কোৱেশ্চনটো আৰামত পাৰিবা এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লাইছো এটো কোনটো আছিলে ৰবা দি অকমান খেলিমেলি হল ওকে এটো মোৰ হৈ গল এটা আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লাইছো এটো চোৱা state Newton's third law of motion and using this law deduce the principle of conservation of momentum of two colliding bodies moving with uniform velocity so এতিয়া Newton's যোনটো থাৰ্ড ল আমি সবেই জানো সময় নষ্ট মই নকৰো আৰু ইয়াৰ যোনটো ইয়াৰ প্ৰুফটো মই ধুনিয়াকে ইয়াত কৰি দিছো ইয়াতো মই বেছি সময় নিদিও কিয়নো এই যোনটো এই প্ৰুফটোৰ ওপৰত মই এটা এক্সট্ৰাকে ভিডিঅই বনাই থোৱা আছে হেতু আমাৰ আসলে লজ অফ মোশনৰ যোনটো মই ভিডিঅ বনাইছিলো সো মই এটা কাম কৰিম ইয়াত মই শৰ্টকাটকে মই ধুনিয়াকে বস্তুখিনি দেখুৱাই দিছো আৰু ইয়াৰ যদি তোমালোকে ডিটেইলছ তোমালোকে জানিব বিচাৰিছা সেই ভিডিঅটো যোনটো লিংক মই ডেসক্ৰিপচনত দি দিম তোমালোকে তাত গৈ চাই লব পাৰিবা ওকে সো ধুনিয়াকে মই লিখি দিছো তোমালোকে এবাৰ চাবা আৰু যদি আহে ইয়াৰ মতে তোমালোকে ধুনিয়াকে বস্তুটো কৰি দিবা তাৰ পিছৰ কোৱেশ্চন show that the motion of a loaded spring is simple harmonic in nature এটো বা লিখা নাই কি এনেকে লিখিলে হৈ যাব show that the motion of a loaded spring is simple harmonic আৰু লগতে কৈছে find an expression for its time period এটো আইছিলে 2020 এতিয়া চোৱা এটো অকমান ইন্টাৰেস্টিং হয় মই ধুনিয়াকে দেখুৱাই দিম চোৱা ইয়াত তোমালোকে তিনটা ডায়াগ্ৰাম দেখা পাইছা হয়নে নহয় বহুতে ক'ব তিনটা ডায়াগ্ৰাম বুলি সো আলটিমেটলি বস্তু একেটাই খালি এটা বস্তু আমি তিনটা ফেজত আকিছো মই ধুনিয়াকে বুজাম চোৱা সো এটা আমাৰ এটা কি আছে স্প্ৰিং আছে এতিয়া স্প্ৰিং ডালৰ এ এন টো ইয়াত ফিক্সড হৈ আছে আৰু এফালে এটা অবজেক্ট আছে অবজেক্টটো মাস কি এম এতিয়া চোৱা ইয়াত এই পজিশনটোক আমি ইকুইলিব্ৰিয়াম পজিশন বুলি কৈছো কিয়নো এই পজিশনত এই অবজেক্টটো বা এই ব্লকটোৰ ওপৰত কোনো ফোৰ্স এপ্লাই কৰা হোৱা নাই কি একেই জায়গাতে আছে ইয়েস একাৰণে এটো হৈ গল আমাৰ কি ইকুইলিব্ৰিয়াম পজিশন এতিয়া আমি কি কৰিলো ইয়াক আমি এনেকে ধৰিলো ইয়াক আমি এনেকে ধৰি সাপোজ মই ইয়াক এনেকে টানি দিলো ইয়েস হাতেৰে ধৰিলো আৰু এই ব্লকটোক মই এনেকে টানি সাপোজ মই এৰি দিলো ইয়েস এটা এৰাৰ আগত যেতিয়া মই তাক এনেকে টানি দিম এই সিস্টেমটো হ'বনে নহয় কি ষ্ট্ৰেচ হৈ গল চোৱা বহলি গল আৰু যেতিয়া এই বহলি গল যেতিয়া মই ইয়াক এৰি দিম এৰি দিয়াৰ লগে লগে সি আকৌ এনেকে গুছি আহিব কিয় যে এই জায়গাত এৰি দিয়াৰ লগে লগে এই ব্লকটো এই যোনটো আমাৰ ব্লক আছে ই কি পাব ই এটা ৰিস্টোৰিং ফোৰ্স পাব হয়নে ওকে আৰু সেই ৰিস্টোৰিং ফোৰ্সৰ ডিৰেকশনটো সদায় ডিসপ্লেসমেন্টৰ উল্টা হয় সেই কাৰণে সদায় ৰিস্টোৰিং ফোৰ্সত কি আহে এটা মাইনাস সাইন আহে আৰু ঠিক তেনেদৰে এনেকে সি ইফালে গুছি আহিব স্প্ৰিংডাল অলপ কি কম্প্ৰেস হৈ যাব মানে এনেকে আহাৰ পাছতো আকৌ স্প্ৰিংটো বা ব্লকটো বা গুটে সিস্টেমটো এনেকে গুছি যাব আৰু তেতিয়া এই জায়গাটো আমি আকৌ এটা কি পাম ৰিস্টোৰিং ফোৰ্স পাম যোনটো ধুনিয়াকে আমাৰ লিখি থোৱা আছে ক্লিয়াৰ হৈ গল এতিয়া আমি কেনেকে কৰিম চোৱা হিয়াৰ দা ৰিস্টোৰিং ফোৰ্স এক্টিং অন দা স্প্ৰিং ইজ এইটো আমাৰ ফৰ্মুলা আমি জানো F = -k * x
অলপ মোৰ মাতটো ভাঙি আছে সেইকাৰণে মই বেছিকৈ অকণমান কথাখিনি ক'ব পৰা নাই তোমালোকে অকণমান এডজাষ্ট কৰি ল'বা আৰু হা চোৱা এতিয়া য'ত আমাৰ কেটো কি কেটো হৈ গ'ল আমাৰ স্প্ৰিং কনষ্টেণ্ট আৰু লগতে কৈ দিছে দ্য নিগেটিভ চাইন মিনছ ডেট দ্য ৰিষ্টৰিং ফ'ৰ্চ ইজ অপজিট টু হোৱাট এক্স ডেট ইজ ডিছপ্লেচমেণ্ট এতিয়া চোৱা নাও ইফ এ ইজ দ্য এক্সেলাৰেশ্যন অফ দ্য বডি তেনেহ'লে আমি এটা বেছিক ফৰ্মুলা জানো যিকোনো ফ'ৰ্চৰ ক্ষেত্ৰত এপ্লাই হয় যে ফ'ৰ্চ ইকুৱেলছ টু কি মাছ ইনটু এক্সেলাৰেশ্যন এতিয়া আমি কি কৰিম এই যোনটো ইকুৱেশ্যন আছিলে ইয়াৰ এফৰ জেগাত কি লিখিলো এম ইনটু এ এফালে কি আছে মাইনাছ কে ইনটু এক্স আছে চ' ইয়াৰ পৰা আমি এ ইকুৱেলছ টু মাইনাছ কে বাই এম আমি লিখিলো নেক্সট চোৱা এই কে বাই এম মানে আমি সবেই জানো কে বাই এম ইকুৱেলছ টু হোৱাট ওমেগা স্কুৱেৰ চ' ডেট মিনছ ইয়াৰ পৰা আমি এই ষ্টেপটো পাই গ'লো আৰু তাৰ পৰা আমি এই ষ্টেপটো পাই যাম ক্লিয়াৰ হৈছে বুজি পাইছা আৰু এইটো পোৱা মানে কি আছিলে মন কৰা এইটোৱে আছিলে আমাৰ চিম্পল হাৰমনিক মোচনৰ এটা বহুত ইম্পৰ্টেণ্ট প্ৰপাৰ্টি যোনটোৱে কি কৈছিলে যে এক্সেলাৰেশ্যন ইজ অলৱেজ directly proportional to the displacement but the direction of acceleration and displacement is opposite সেইকাৰণে ইয়াত কি হৈছে মাইনাছ চাইন এটা আহিছে আৰু এইটোৱে প্ৰুফ কৰিলে যে আল্টিমেটলি সিম্পল হাৰমনিক মোচন ফলো কৰে ক্লিয়াৰ হ'ল বুজি পাইছা এতিয়া লগতে আমাক ইয়াৰ টাইম পিৰিয়ডটো উলিয়াব দিছে সো আমি জানো যে টাইম পিৰিয়ডৰ বেছিক ফৰ্মুলা আছিলে 2 পাই বাই ওমেগা then t equals to 2 pi by omega omega জেগাত ফৰ্মুলা পাইছিলো root over k by m সো ক্যালকুলেট কৰি এটো আমি আমাৰ টাইম পিৰিয়ডৰ আমাৰ ফৰ্মুলাটো পাই গলো সো নেক্সট কোৱেশ্চন চোৱা আমাক এই যোনটো ফৰ্মুলা capital T equals to 2 pi root over L by G এটো আইছিলে 2019 হা সো এই ফৰ্মুলাটো আমাক উইথ দা হেল্প অফ ডাইমেনশনাল এনালাইসিস প্ৰুফ কৰিব দিছে অকন আগত যে আমি কৰিছিলো মানে দেখুৱাইছিলো ষ্টকছ ল তাৰ নিচিনা সো এটো ধুনিয়াকে কৰি দি আছে তোমালোকে এবাৰ চাবা ভেৰি সিম্পল এতিয়া আমি তাৰ পিছৰ কোৱেশ্চন লাই আইছো চোৱা so that the surface tension so that the surface tension of a liquid is numerically equal to the surface energy per unit area 2019 or question hetu dhuniya ki yat ami koi disu very simple the properties of solid juntu chapter tar pra aisile so ya jimote kora ase hemote koi diba you will get definitely full marks tar pisor question establish a relation between angular momentum and moment of inertia and angular velocity 18 or 16 or question so eitu type or mon korason অকমান আগত এনেকুৱা এটা টাইপৰ আমি কৰিছিলো yes so একেটা কনসেপ্ট ইয়াত ইউজ হৈছে মানে এটা সিস্টেম আছে সিস্টেমটোত n নাম্বাৰ টা পাৰ্টিকল আছে আমি ধৰি লৈছো আৰু সেই গুটেই বডিটো যত n নাম্বাৰ টা পাৰ্টিকল আছে ইয়াত এই যোনডাল ab এক্সিস তাৰ চাইফালে ঘূৰি আছে বুলি মই ধৰি মানে আমি ইয়াত এজিউম কৰি লৈছো আৰু সেই হিচাপে আমি গুটেই ডিৰাইভেশনটো কৰিম আৰু কৰাৰ পিছত ইয়াত যেনেকে দি থোৱা আছে আমি ইয়াৰ তাৰ পৰা ফাইনালি আমাৰ আনসাৰটো পাই যাম নেক্সট আমি কোৱেশ্চনটো লাই আইছো কোৱেশ্চন নম্বৰ 44 show that the total linear momentum of a system of particle is equal to the product of the total mass of the system and the velocity of its center of mass 2018 or 2016 so etu question bahut simple hoy ya jimote disu tumaloke hemote koriba aru tumaloke yapa korar loge full marks tu aramot pai jaba aru yat ami basically amar juntu differential calculus tar kisman basic funda use kori hoise alo focus koriba tumaloke definitely pariba okay tar pisor question ami agbaisu so question number 45 deduce the relation between the orbital velocity of a body moving around the earth just over its surface and its escape velocity clear hoise yat mo hin type di disu swa kintu ei question tur tumaloke jetia full koribo lagibo tene hole tumar amar juntu 5 marks or video asile mane konuba ta question not that already moi je orbital velocity kenake uliai details kori thua ase tumaloke hetu tat complete details koriba aru tar logot ei bostu kita just add kori diba tumaloke ei answer tu tumalokor dhuniake hoi jabo eti mi pisor question tu laisu hetu hoi gol next question establish the adiabatic relation p v to the power gamma equals to constant very important so 2018 আৰু 2016 আইছিলে সো এই কোৱেশ্চনটো এই বছৰ আহাৰ পুৰা চান্স আছে এটো আমি অকনমান ডিটেইলছত চাব লাগিব সো এতিয়া আমি জানো according to the first law of thermodynamics এইটো আমি ভালদৰে জানো কি dq equals to du plus dw এটো হল ইকুৱেশ্যন নম্বৰ 1 next now considering 1 mole of a gas মন কৰিবা দেই আমি এটা গ্যাসৰ 1 mole লৈছো and also considering constant volume আমি process to constant volume বুলি assume কৰি লৈছো so যদি process to constant volume বুলি assume কৰি লওঁ so তাৰ ক্ষেত্ৰত এনেকুৱা এটা ফৰ্মুলা আছে ফৰ্মুলাটো কি du equals to cv into dt বহুতৰ এই জায়গাটো ডাউট লাগিব এটো কৰ পৰা আহিলে
এই যোনটো আমি ডাইৰেক্টলি ইকুৱেশ্যন 2 বুলি কৈছো এটো বহুতৰ ডাউট লাগিব 99% ডাউট লাগে এটো কৰ পৰা আহিলে কিন্তু এনেকুৱা এটা ফৰ্মুলা আছে আৰু এই ফৰ্মুলাটো ক'ত পাইছো মই অলপ পিছত মই দেখুৱাই দিম ইয়াত মই ডাইৰেক্টলি ফৰ্মুলাটো ইউজ কৰিলো এটো হ'ল আমাৰ ইকুৱেশ্যন নম্বৰ 2 তাৰ পিছত again the work done in thermodynamics is অকন আগতে পাইছিলো dw equals to p into dv equation number 3 তাৰ পিছত চোৱা now for an adiabatic process dq equals to 0 এটো হ'ল equation number 4 এটো আমি জানো এটা আমি কি কৰিম now putting the value of equation 2 3 and 4 in equation 1 মানে আমি এটা কি কৰিম চোৱা equation 2 ৰ value equation 3 value আৰু equation 4 ৰ value আমি equation 1 ত put কৰিম সো তেতিয়া কি হৈ যাব dq আছিলে সো dq জায়গাত কি 0 সো কি হৈ গল 0 then du জায়গাত কি cv into dt cv into dt dw এটো হৈ গল আমাৰ কি dw p into v সো এটা আমাৰ হৈ গল কি p into v সো আমি ইকুৱেশ্যনটো পাই গলো cv dt plus p into dv equals to 0 আৰু ইয়াক দিলো আমি ইকুৱেশ্যন নম্বৰ 5 ক্লিয়াৰ হৈছে নিশ্চয় বুজি পাইছা ওকে তাৰ পিছত চোৱা now considering 1 mole of a gas and according to ideal gas equation so pv equals to কি হ'ব লাগিছিল nRT but already কোৱা আছে 1 mole আমি directly কি লিখিছো pv equals to RT হৈ গল now differentiating with respect to time মানে এতিয়া এই ইকুৱেশ্যনটোক আমি differentiate কৰিম কাৰ ৰেসপেক্টত with respect to sorry not time with respect to what temperature by mistake মই মুখত ঘপককে এতিয়া কি with respect to time বুলি কৈছিলো but মন ৰাখিবা আমি এই ইকুৱেশ্যনটোক আমি কি কৰিম differentiate কৰিম but with respect to not time with temperature হল মানে d by d capital T into pv will be equals to d by d capital T into RT ইয়াত ভেৰিয়েবল আছে কি দুটা সো আমি কি কৰিম first into d by dt of second plus second into d by dt of first then r constant বাহিৰত গুছি আহিলে dt by dt equals to কি 1 হৈ গল নেক্সট ওয়া এটো আমি ক্রস মাল্টিপ্লাই মানে জাস্ট dt মাল্টিপ্লাই কৰা নিচিনা হল সো p dv plus v dp equals to r into dt থাকিলে ক্লিয়াৰ হৈছে বুজি পাইছা এখিনলৈকে তাৰ পিছত আমি কি কৰিলো ইয়াৰ পৰা আমি dt উলিয়াই দিলো সো dt equals to p dv plus v dp divided by r আৰু এটো হৈ গল আমাৰ ইকুৱেশ্যন নম্বৰ কি 6 ক্লিয়াৰ হল ওকে এতিয়া আমি কি কৰিম now putting the value of equation 6 in equation 5 মন কৰিব লাগিব দেই এইটো আমাৰ ইকুৱেশ্যন 5 আছিল মন কৰিছানে সো এই ইকুৱেশ্যন 5 ৰ এই যে dt আছে এই ইকুৱেশ্যন 5 ৰ ইয়া যোনটো আমাৰ dt আছে সেই dt ৰ জায়গাত আমি ইকুৱেশ্যন 6 ৰ ভ্যালুটো পুট কৰি দিম এইটো চোৱা মই এবাৰ আকৌ লিখি দিছো তোমাৰ ইকুৱেশ্যন 5 আছিলে cv dt plus pdv equals to 0 আমি এতিয়া এই dt ৰ জায়গাত এই dt ভ্যালু আমি পুট কৰিম সো কি হৈ যাব cv আছে সো dt ৰ জায়গাত pdv plus vdp by r এফালে ব্র্যাকেট ক্লোজ কৰিলো প্লাস p into dv equals to 0 এতিয়া আমি কি কৰিম আমি এটো অকমান অলপ আমি লাক মডিফাই কৰিব লাগিব সো এনেকৈ আমি সজালো ধুনিয়াকৈ তুমি সজাই নেক্সট আমি কি কৰিম চোৱা যদি আমি কিবা কমন লব পাৰো নেকি চাম সো ডেফিনেটলি চোৱা এফালে মন কৰা এটোত আমাৰ আছে pdv ইয়াতো আছে আমাৰ pdv সো pdv কমন লোৱাৰ লগে লগে কি থাকিলে cv প্লাস কি থাকিলে r থাকিলে ক্লিয়াৰ হল আৰু এফালে আমাৰ cv vdp আছে এতিয়া আমি ভালদৰে জানো এটা ফৰ্মুলা আছিলে cp - cv = r very important formula আমি অলপ পিছত কৰিম সো হেতু আমি দেখিব পাৰিম যে cv + r = cp সেই কাৰণে এই cv + r জায়গাত কি হৈ গল cp আৰু বাকি আমাৰ সেম থাকিলে এতিয়া ইয়াতে আমি এটা ম্যাথমেটিক্যাল ট্ৰিক এপ্লাই কৰিম কেনেকৈ কৰিম চোৱা এই যোনটো আমাৰ ইকুৱেশ্যন আছিলে এই ইকুৱেশ্যনটোৰ both সাইড মই cv p dv দি মাল্টিপ্লাই কৰিম সৰি মাল্টিপ্লাই নহয় ডিভাইড কৰিম আমি কি কৰিম এই গোটেই ইকুৱেশ্যনটোক আমি cv pv দি আমি ডিভাইড কৰিম আৰু এটো একাৰণে কৰিছো এনেকৈ কৰিলে আমাৰ যোনটো ৰিকোয়াৰমেন্ট আছে যোনটো আমি ডেৰিভেশন কৰি দেখাব লাগে তেতিয়া হেতু আমাৰ বহুত ইজিলি ওলাই যাব সো চোৱা আমি both সাইড আমি ডিভাইড কৰি দিলো তো ডিভাইড কৰাৰ লগে লগে চোৱা কিছুমান বস্তু কেনসেল যাব ফৰ এক্সাম্পল এই p লগত ap কেনসেল যাব ইয়াত বুজি পালা আৰু সিমিলাৰলি ইয়াত কি হ'ব চোৱা ইয়াত av cancel যাব আৰু cv cancel যাব সো আফটাৰ ক্যানসেলিং আমি মই এবাৰ আকৌ টাৰ্মটো লিখি দিলো কি কি বস্তু ক্যানসেল গল ক্যানসেল হোৱাৰ পিছত কি থাকিব cp/cv ব্র্যাকেটত ৰাখিলো dv/v plus dp/p হল আৰু আমি সবেই জানো cp/cv কে আমি গামা বুলি কওঁ সো এটো আমি গামা সিম্বল দিয়া ধুনিয়াকে লিখি দিলো সো এটো আমি স্টেপ পাই গলো = 0 এটা আমি কি কৰিম এই ইকুৱেশ্যন আমি ইন্টিগ্ৰেট কৰিম সো ইন্টিগ্ৰেশন গামা dv/v plus integration dp/p equals to এটা 0 যদি আমি 0 ক ইন্টিগ্ৰেট কৰা হতে কি আহিব এটা কনস্ট্যান্ট আহিব ক্লিয়াৰ বিকজ কনস্ট্যান্টক ডিফাৰেন্সিয়েট কৰিলে কি আহিব 0 সো এটা আমি বস্তু এপ্লাই কৰিলো নেক্সট গামা কনস্ট্যান্ট বাহিৰত গুছি আহিলে
সেম থাকিলে বাকিখিনি ক্লিয়াৰ এতিয়া তাৰ পিছত চোৱা সো গামা এটো আমাৰ ফৰ্মুলা ইন্টিগ্ৰেশন ফৰ্মুলা ইউজ কৰিলো log e base v plus log e base p equals to constant so then আমাৰ লগাৰিথমিক কনসেপ্ট ইউজ কৰি আমি এনেকৈ পালো এটো পালো তাৰ পৰা আমি এইবিলাক আমি ফৰ্মুলা ইউজ কৰি ফাইনালি আমি আমাৰ এই যোনটো আমাৰ ইকুৱেশন এটা আমি পাই গলো এনেকৈ পালো চোৱা এইটো এটা নিউ কনস্ট্যান্ট হল আৰু এই নিউ কনস্ট্যান্টক আমি কে বুলি এটা another constant বুলি মই এজিউম কৰি দিছো সো আশা কৰো তোমালোকে ডেৰিভেশনটো বুজি পাইছা ক্লিয়াৰ তাৰ পাছত মোস্ট ইম্পৰ্টেন্ট ডেৰিভেশন এইটো আমাৰ 2018 আৰু 2000 আমাৰ 16 ত আহিছিলে তাৰ পৰা আহা নাই সো আহাৰ পুৰা চান্স আছে সো এটোক আমি মেয়াৰ্স ফৰ্মুলা বুলিও কম হা সো ফৰ্মুলাটো হল Cp - Cv = R সো কেনেকৈ কৰিম চোৱা let us consider 1 mole of an ideal gas at temperature T and pressure P let its temperature be increased by an amount dt here we are considering the volume of the system to be constant hence আমি এটা বেসিক ফর্মুলা জানো dq equals to n into cv into dt yes যেহেতু n equals আমি 1 mole লৈছো সো কি কৰিলো dq equals to cv into dt clear now according to the first law of thermodynamics আমি সবেই জানো dq equals to du plus dw তাৰ পিছত চোৱা যেহেতু আমি সিস্টেমটো কি লৈছো কনস্ট্যান্ট ভলিউম লৈছো since volume is constant আৰু কনস্ট্যান্ট ভলিউম মানে ভলিউম চেঞ্জ হবনে নহয় আৰু যদি ভলিউম চেঞ্জে নহয় ওয়ার্ক ডান কি হৈ যাব 0 সেই কাৰণে এই ইকুৱেশনটো মই ওয়ার্ক ডান কি কৰি দিলো 0 মানে dq ইকুৱেলস টু কি হৈ গল du এটা ভালদৰে মন কৰা মানে আমি dq জায়গাত কি লিখিব পাৰিম du সেই কাৰণে এই dq জায়গাত মানে যোনটো আমাৰ ইকুৱেশন 1 লিখিছিলো এই dq জায়গাত আমি du লিখিম আৰু হেতু কৰাৰ লগে লগে কি হৈ যাব সেয়া লিখা আছে now comparing equation 1 and 3 আমি du equals to cv dt লিখিব পাৰিম বুজি পালানে অকমান আগত এই যে p v to the power gamma equals to constant যোনটো আমাৰ ডেৰিভেশন আছিলে তাত মই এই ইকুৱেশনটোকে ডাইৰেক্টলি ইউজ কৰিছিলো আৰু মই তোমাক কৈ দিছিলো এটা ফৰ্মুলা হয় বুলি নিশ্চয় তোমালোকে ইয়াত বুজি পাইছা তাৰ পিছত again let the gas is heated through the same temperature dt at constant pressure মানে এখিনলৈকে আমি constant ভলিউমত কৰিলো সো এতিয়া পৰা আমি কি constant প্ৰেছাৰত কৰিম তাৰ কাৰণে ডাইৰেক্ট এটা ফৰ্মুলা আছে dq equals to n into cp into dt now in this process as volume is not constant we can definitely getting some work done আৰু ইয়াত work done কিমান হ'ব dw equals to p into dv সো এটো হল আমাৰ ইকুৱেশন নম্বৰ 6 এটো ইকুৱেশন নম্বৰ 5 এটো আমাৰ ইকুৱেশন নম্বৰ কি 4 এতিয়া চোৱা now putting the value of equation 4 equation 5 and equation 6 in equation 2 মানে এতিয়া 4 ৰ ভ্যালু 5 ৰ ভ্যালু আৰু 6 ৰ ভ্যালু আমি ইকুৱেশন 2 যদি পুট কৰো সো এটো আসলে আমাৰ ইকুৱেশন 2 সো ইয়াত আমি এই ভ্যালু কেটা পুট কৰিলে আমি এই ইকুৱেশনটো পাই যাম ক্লিয়াৰ হৈছে সো ইয়াত খালি তোমালোকে এটা বস্তু মন ৰাখিব লাগিব যে কোনটো স্টেপত কোৰ ভ্যালু কোড পুট কৰি আছো হেতুৱে সবতকে ইম্পৰ্টেন্ট সেই কাৰণে অকমান তোমালোকে ফোকাস কৰিবা নেক্সট আমি অলপ সজাই কৰি এটো পালো এটো পাইছো আমি ইয়াত কমন ললো আমি এনেকৈ সজালো আৰু সজোৱাৰ পিছত ফাইনালি এই জায়গাটোত আমি পাই গলো আর কেনেকৈ পালো ধুনীয়াকৈ কৈ থোৱা আছে pv equals to nRT for 1 mole কি হ'ব pv equals to RT so that means আমি ইয়াক কেনেকৈ লিখিব পাৰো p dv will be equals to r into dt so এনেকৈ ক্ৰস মাল্টিপ্লাই কৰিলে ফাইনালি আমি p dv by dt equals to কি r so এটো লিখিলো আৰু আমি আমাৰ আনসাৰটো ধুনীয়াকৈ ইয়াত ডিৰাইভ কৰি দেখাব পাৰিলো ক্লিয়াৰ হৈছে বুজি পাইছা so next prove that the sum of potential and kinetic energies of a body in simple harmonic motion is constant দুবছৰ আহিছে এই বছৰৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট আৰু ইয়াৰ ওপৰত এই এনাৰ্জিৰ ওপৰত মই এটা সেপাৰেট ভিডিও বনাই থোৱা আছে ইয়াৰ মই লিংকটো তোমালোকক দিম ডেসক্ৰিপচনত তোমালোকে এই ভিডিওটো চাবা ইয়াৰ ওপৰত যি কোনো কোৱেশ্চন মানে যদি আহে তোমালোকে এই ভিডিওটো চালেই তুমি ইয়াৰ পৰা গোটেইখিনি বস্তু পাৰি যাবা নেক্সট আহিছো চোৱা so that impulse যে মানে কি impulse so impulse equals to m into dv মানে change in momentum yes so that j equals to m into dv where j is the impulse acting on a body of mass m and dv is the what change in velocity আৰু যদি আমি দুইটা কম্বাইন কৰি দিও এটা বেসিক ফৰ্মুলা impulse equals to change in momentum so এটো বস্তু আহিছিলে 2017 ত আৰু মই ইয়াত এটা কথা ক'ব বিচাৰিছো এই impulse equation যোনটো আমাৰ ফৰ্মুলা impulse equals change in momentum এটো ক্লাস 11 বুলি নহয় তোমালোকে এটো বস্তু ক্লাস 9 তো পাই আহিছা একান ইয়া ধুনীয়াকৈ কৰা আছে মই বেছি সময় ইয়াতো নষ্ট নকৰো ইয়া যেনেকৈ কৰা আছে হেমত তোমালোকে কৰিবা তোমালোকে আপোনাৰ ফুল মাৰ্কসটো পাই যাবা ফাইন তাৰ পিছত চোৱা so that vertical oscillation of a loaded spring is simple harmonic অকমান আগতে আমি হৰাইজন্টেলৰ কথা ডিসকাস কৰিছিলো ইয়াত খালি কি কৰা হৈছে ভাৰ্টিকেলৰ কথা কৈছে
এতিয়া হৰাইজেণ্টেলি যোনটো কনসেপ্ট আছিলে ভাৰ্টিকেলিও একেটা বস্তুৱে হ'ব সেইকাৰণে এইটো মই ধুনীয়াকৈ লাইন বাই লাইন লিখি মই কৰাই থোৱা আছে উইথ ডায়াগ্ৰাম তোমালোকে এইটো বস্তু নিজে এবাৰ চাবা ডেফিনেটলি পুৰা পাৰিবা গ্যাৰান্টি তাৰ পিছত আমাক এটা ডায়াগ্ৰাম আঁকিব দিছে এইটো চোৱা কোৱেশ্চন নম্বৰ 51 2017 ৰ কোৱেশ্চন আছিলে সো খালি আমাক ডায়াগ্ৰাম তিনটা আঁকিব দিছে সো এই তিনটা ডায়াগ্ৰাম সো যদি কোৱেশ্চনটো ৰিপিট কৰে তোমালোকে ডায়াগ্ৰাম কেইটা ইয়াত যেনেকৈ দিয়া আছে তেনেকৈ আঁকিলে হৈ যাব Then তাৰ পিছৰ question define isothermal and adiabatic process state the second law of thermodynamics so এইটো আমাৰ theory question হয় ইয়া ধুনীয়াকৈ মই লিখি দিছো তিনিটা বস্তুৰ আনসাৰ তোমালোকে এবাৰ চাই লবা okay then 53 number explain reversible and irreversible process with example এইটো theory question হয় ইয়াতো ধুনীয়াকৈ with example গোটেইখিনি এক্সপ্লেইন কৰি থোৱা আছে তোমালোকে এবাৰ চাবা ডেফিনেটলি পাৰিবা এতিয়া আমি আমাৰ প্ৰায় লাষ্টৰ ফলৰ কোৱেশ্চনলৈ আহিছো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন চোৱা during n second of its motion a body covers a distance sn with uniform acceleration a and initial velocity u show that আমি এটা প্ৰুফ কৰিব লাগে এটো আজি পৰা 9 বছৰ আগত আহিছিলে 2015 ত হয়তো এই বছৰ সেই কোৱেশ্চনটো ৰিপিট কৰি দিব পাৰে সো এটো মই ধুনীয়াকৈ তোমালোকক বুজাই দিম চাই লোৱা সো তাৰ কাৰণে আমি এই ডায়াগ্ৰামটো আগতে জানিব লাগিব সো আমি এটা গ্ৰাফ লৈছো গ্ৰাফটো কাৰ মাজত ভেলোসিটি ভাৰ্সেস টাইম এফালে আছে ভেলোসিটি এফালে আছে আমাৰ টাইম এতিয়া টাইমটো আমি কি লৈছো ইন টাৰ্মস অফ t নহয় n লৈছো ঠিক আছে আৰু এটো হল ডিসক্রিট টাইম মানে এটো n মানে এটো n টাইম এটো মানে তাতকে 1 সেকেন্ড কম এটো n - 1 মানে এনেকে বুজা এটো 10 এটো কি 9 ক্লিয়াৰ হৈছে বুজি পাইছা আৰু এটো কি 0 এতিয়া এই n মানে n টাইমত আমাৰ যোনটো ভেলোসিটি কি vn then n - 1 মানে 10 নম্বৰ সেকেন্ডত যদি ভেলোসিটি vn হয় সো 9 নম্বৰ সেকেন্ডত ভেলোসিটি a মানে vn - 1 বুজি পালা মানে n সেকেন্ডত ভেলোসিটি vn সো n - 1 সেকেন্ডত ভেলোসিটি vn - 1 আৰু ইফালে এটো আমাৰ ইনিশিয়াল ভেলোসিটি u এটা আমাৰ গ্ৰাফটো ইয়াত আমি আঁকি লৈছো সো ইট ইজ এ স্ট্ৰেইট লাইন ফ্ৰম হিয়াৰ টু হিয়াৰ ওকে এতিয়া চোৱা let a কোনটো ইয়াৰ পৰা ইয়ালে let a and bd কোনটো ইয়াৰ পৰা ইয়ালে so let a and bd be the coordinates representing n - 1 second and n second respectively কৈছে যদি n 10 হয় n - 1 কি 9 যদি n 5 হয় n - 1 কি 4 ক্লিয়াৰ হৈছে ওকে এতিয়া now displacement in the nth second বুজিবা চেষ্টা কৰা ইয়াত n কৈছিলে ইয়াত n - 1 কৈছে এটো কি nth second বুলি কৈছে nth second মানে কোনটো গম পাইছানে যে ইয়াৰ পৰা ইয়ালে এই মাজৰ যোনটো 1 সেকেন্ড হেতুক n সেকেন্ড বুলি কৈছে ক্লিয়াৰ হৈছে বুজি পাইছানে মানে nth সেকেন্ড মানে কথাটো এনেকুৱা মই সিম্পল ভাষাত বুজাই দিছো যে এটা ক্লাছৰুম আছে yes ক্লাছৰুমত ধৰা 5খন টোটাল ডেস্ক বেঞ্চ কেইজোৰা আছে 5 জোৰা আছে 5খন ডেস্ক আৰু 5খন বেঞ্চ আছে এটা মই আহি পেলাই তোমাক যদি কওঁ ক্লাছত সোমাই বলে ক্লাছতে বহুত হুলস্থুল কৰি আছে মই আহি পেলাই কলো যে ক্লাছৰ এই প্ৰথম 5 মানে 5খন বেঞ্চৰ ষ্টুডেন্টস খিনি খুব বেয়া যে 5খন বেঞ্চৰ ষ্টুডেন্টস খিনি বেয়া বুলি ক'লে আমি কি বুজিম সেই 5খন বেঞ্চৰ মানে ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ সেই 5 গোটেই ষ্টুডেন্টস খিনি মানে আমি বেয়া বুলি ক'লো কাৰণ প্ৰথম 5খন মানে গোটেইখিনি বুজাইছো বা যদি মই কওঁ যে এই ৰুমটোৰ 5 নম্বৰ বেঞ্চখন 5th বেঞ্চ যদি মই কওঁ 5 নম্বৰ বেঞ্চখনৰ ষ্টুডেন্টস খিনি বেয়া তাৰ মিনিংটো কি প্ৰথম বেঞ্চখিনিৰ ভাল সেকেন্ড খিনিৰো ভাল থাৰ্ড খিনিও ভাল ফোৰ্থ খিনিও ভাল অকল সেই লাষ্টৰ 5 নম্বৰ বেঞ্চখনৰ যোনখিনি ষ্টুডেন্ট হিয়াতখিনিহে বেয়া বুজি পাইছানে ইয়াত nth মানে ইয়াত যোনটো nth বুলি কৈছো nthও সেই লাষ্টৰ মানে সেই বেঞ্চখনৰ কনসেপ্টটো বুজাইছে ক্লিয়াৰ হল মানে এই n - 1 ৰ পৰা n ৰ মাজৰ এই 1 সেকেন্ডটো বুজাইছে ক্লিয়াৰ মাতটো ভাঙি আছে সেইকাৰণে মই মানে অলপ ভালকে এক্সপ্লেইন কৰিব পৰা নাই তাৰ বাবে মই দুখিত সো একো নাই মই যিমানখিনি পাৰো মই বুজাব চেষ্টা কৰিছো ওকে এতিয়া আমি কি কৰিম আমি এটা বেসিক কনসেপ্ট জানো যে আমি যদি এৰিয়া ফাইন্ড আউট কৰি দিও তাৰ আমি কি পাম ডিসপ্লেসমেন্ট পাম বেসিক কনসেপ্ট আছিলে সো এটা s n = what এৰিয়া অফ এইটো এৰিয়া কি হৈ গল a b c d e ক্লিয়াৰ হৈছে বুজি পাইছা সো s n = সো এই গোটেই এৰিয়াটো এই যোনটো আমাৰ গোটেই এৰিয়া আমি দুটা ভাগত ভাগ কৰিছো এটা হল এইটো সো আমি দুটা ভাগত ভাগ কৰি দিও কোৱেশ্চন নম্বৰ 1 এতিয়া আমি কি কৰিছো ইন্ডিভিজুৱেলি ইয়াৰ এৰিয়াটো উলিয়ালো yes এইটো ইয়াত ধুনীয়াকৈ উলিয়াই থোৱা আছে
আৰু এইটো মই অকণমান শ্বৰ্টকাট এইকাৰণে মাৰিছোঁ চোৱা, এনেকুৱা ধৰণৰ এটা গ্ৰাফিকেল এনালাইচিছ অলৰেডি 5 মাৰ্কছত মই ধুনীয়াকৈ বুজাই থোৱা আছে, সেইকাৰণে এইটো মই অকণমান ইয়াত শ্বৰ্টকাট মাৰিছোঁ হ'ল। চ' এতিয়া ইয়াত আমি গোটেইটো কৰিলোঁ, আমি এই পাৰ্টৰ যোনটো আমি এৰিয়া আমি উলিয়ালো, আমি কুৱেশ্যন নম্বৰ 2 পাই গ'লো। আৰু তাৰপিছত চিমিলাৰলি আমি কি কৰিছোঁ, এই যোনটো পাৰ্ট, এই পাৰ্টৰ যোনটো আমাৰ এৰিয়া সেইটো মই এক্সট্ৰাকৈ উলিয়ালো ইকুৱেশ্যন নম্বৰ 3। এতিয়া আমি দুইটাই মানে ইকুৱেশ্যন 2 আৰু ইকুৱেশ্যন 3 আমি দুটা এড কৰি দিলোঁ, এড কৰি ফাইনেলি আমি সজাই আমি আমাৰ ৰিকুৱাৰ্ড যোনটো ইকুৱেশ্যন আমি সেইটো পাই গ'লো। আশা কৰোঁ তোমালোকৰ ইয়ালৈকে গোটেই কনচেপ্টখিনি ক্লিয়াৰ হৈছে, ঠিক আছে। চ' এইখিনিলৈকে আমাৰ আছিলে। চ' চোৱা, এই ভিডিঅ'টো হয় মই অকণমান মানে অলপমান মই ৰিল কাটা নিচিনা হৈছে, অলপমান মই ফাষ্ট গৈছোঁ, সেইকাৰণে গৈছোঁ যিহেতু পৰীক্ষা তোমালোকৰ আছে সোনকালে। সেইকাৰণে ইয়াত খালি মোৰ মেইন উদ্দেশ্যটো আছিলে যে 3 মাৰ্কছৰ কিমান মানে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে লাষ্ট 9 yearsত, যাতে তোমালোকৰ তাৰ ওপৰত এটা বেছিক আইডিয়া তোমালোকৰ হৈ যায়। এতিয়ালৈকে চোৱা, মই এই গোটেইখিনি তোমালোকৰ ভিডিঅ' দি দিলোঁ, মানে 1 মাৰ্কছৰ গোটেইখিনি মই PYQ দিলোঁ, 2 মাৰ্কছৰ গোটেইখিনি দিলোঁ, 5 মাৰ্কছৰ গোটেইখিনি দিলোঁ, আৰু আজি ইয়াত মই 3 মাৰ্কছৰ গোটেইখিনি দিছোঁ। এতিয়া এই যিমানখিনি মই লাষ্ট 9 years বা 8 years মই যিমানখিনি কুৱেশ্যন দিলোঁ, মই তোমালোকক এইটো কথা কেতিয়াও নকওঁ যে বেলেগ একো নপঢ়াকে অকল তোমালোকে এইখিনিয়ে পঢ়ি যোৱা, ইয়াৰ পৰা কুৱেশ্যন পৰা পাৰিবা। কুৱেশ্যন কমন পৰিব, এইটো নপৰা নহয়, কিন্তু কথাটো হ'ল যোনে ভালদৰে প্ৰেক্টিচ কৰি আছা, তোমালোকে এই ভিডিঅ'টো চাই গ'লে বা এই যোনটো চিৰিজ এইটো চাই গ'লে এটা কনফিডেঞ্চ আহিব। খালি এটা কথাই ক'ম, যোনে বোলে এতিয়ালৈকে একোৱেই নাই পঢ়া, ফিজিক্সৰ একদম প্ৰিপাৰেশ্যন নাইকিয়া, চ' সামথিং ইজ বেটাৰ দেন নাথিং। চ' যোনে একোৱেই নাই পঢ়া, একোৱেই নাজানা, তেওঁলোকেও যদি এই মোৰ ভিডিঅ' চিৰিজটো চাই যোৱা, তোমালোকক মই মানে গেৰেণ্টি দি ক'ব পাৰোঁ, ইয়াৰ পৰা তোমালোকে মিনিমাম মানে আউট অফ 70 মিনিমাম তোমালোকে 40 মাৰ্কছ এটেম্প কৰিব পাৰিবা, মোৰ ইমানখিনি বিশ্বাস আছে। চ' বেছি সময় নষ্ট নকৰোঁ, ভিডিঅ'টো ইয়াতে সামৰিছোঁ। এই ভিডিঅ' তোমালোকে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিবা।